Hello everyone. So today we are going to start your class, whatever we have left in the last class, up to we have studied land revenue system and how land revenue is being assessed, how land is classified, who collects the revenue. So just a quick revision from that part. আমি কি পাইছিলোঁ, ৰেভিনিউ ডিপাৰ্টমেণ্টত মানে ৰেভিনিউ অফিচ এটা বনোৱা হয় যা য'ত দিৱান এজন থাকে চোৱা চিতা কৰিবৰ কাৰণে। ঠিক আছে, ৰেভিনিউ কেনেকৈ কালেক্ট কৰা হয়? ফাৰ্ষ্ট জামা, দেন হাছিল। জামা আৰু হাছিল কি কি হয়? জামা হৈছে ৰেভিনিউ এছেছ কৰা, হাছিল হৈছে ৰেভিনিউ কালেক্ট কৰা। ঠিক আছে, চ' নেক্সট আমি কি পাইছিলোঁ, কোনে কালেকশ্যনটো কৰে? আমিল গুজাৰৰ ৰেভিনিউ কালেক্টৰ। ঠিক আছে, ৰেভিনিউ কালেক্ট কৰে, কালেক্ট কৰি আহি পেলাই এই ৰেভিনিউ কালেকশ্যনৰ যিটো প্ৰচেছ হয় সেইটো সদায় মনত ৰাখিবা, এজনেই গোটেইখন কালেক্ট কৰি সেইজনৰে বা এটা ষ্টেপতে নহয়, গোটেইখন কালেক্ট কৰি তেওঁ গৈ ৰজাঘৰত দিয়ে তেনেকুৱা নহয়, এইটো ষ্টেপ বাই ষ্টেপ এটা প্ৰচেছ হয়, ঢেৰ অফিচাৰ্ছ ইয়াত নিয়োগ হৈ থাকে। সেই ৰেভিনিউ কালেক্ট কৰি এটা এটা জমিনদাৰী এৰিয়াৰ পৰা ৰেভিনিউ কালেক্ট কৰে আৰু সেই কালেকশ্যনটো ষ্টেপ বাই ষ্টেপ তেনেকৈ গৈ পেলাই ৰজাঘৰ এটা এমাউণ্ট পায়, গেজিটো এমাউণ্ট ৰজাঘৰৰ পৰা ফিক্স কৰি দিয়া হয়। ঠিক আছে, তাৰ উপৰি আমি কি পঢ়িছিলোঁ, ৰেভিনিউ কেনেকৈ কেনেকৈ দিব পাৰি, বোথ কেশ এণ্ড কাইণ্ড, এণ্ড অলছ' ৰেভিনিউ কালেক্ট কৰিবৰ কাৰণে মাটিৰ জোখ মাখ কৰা হয়। এই জোখ মাখ যে মাটিৰ কৰা হৈছিলে সেইখিনি কেনেকৈ কেনেকৈ কৰা হৈছিলে আমি এইটো মনত ৰাখিব লাগিব যে সেইটো যুগত মাটিৰ জোখ মাখ কৰোঁতে কিছুমান প্ৰব্লেমৰ কাৰণে, মানে সেইটো যুগত তেনেকুৱা আমাৰ এডভান্স টেকন'লজিও নাছিলে, তেনেকুৱা ধৰণৰ প্ৰব্লেমৰ কাৰণে কি হৈছিলে, ফৰেষ্ট এৰিয়াজবিলাক আনমেজাৰ্ড হৈ থাকি গ'ল। তাৰমানে আমি কিমান পাৰ্চেণ্ট ফৰেষ্ট আছে আৰু আমি কিমান মাটিৰ পৰা ৰেভিনিউ ল'ব পাৰিম তেনেকুৱা ধৰণৰ এটা ক্লিয়াৰ কাট এষ্টিমেট উলিয়াব পৰা হোৱা নাছিলে। যিমানখিনিত কাল্টিভেশ্যন হৈছে সেইখিনিৰ প্ৰডাক্টছ পাইছিলে বা তাৰ ৰেভিনিউ লৈছিলে, বহুত ফৰেষ্ট এৰিয়াৰ হিচাপটো কৰিবলৈ নোৱাৰিছিলে, থাকি গৈছিলে। মানে ইয়াৰ টেকন'লজিকেল যোনটো মানে বেকৱাৰ্ডনেছ আছিলে সেইকাৰণে বহুত জেগা আনমেজাৰ্ড হৈ থাকি গৈছিলে। সেইকাৰণে আমি এই আইনী আকবৰীৰ যোনটো ডেছক্ৰিপশ্যন হয় তাৰ পৰা আমি কিমান মাটিত ক্ৰপ কাল্টিভেশ্যন হৈছিলে আৰু সেই মাটিৰ ক্ৰপ কাল্টিভেশ্যনৰ পৰা কেনেকৈ কেনেকৈ ক'ত ৰেভিনিউ ফিক্স কৰা হৈছিলে সেইখিনি চাইছোঁ। ঠিক আছে, মাটিৰ ভাগকেইটা পঢ়িছিলোঁ আমি, কি কি পঢ়িছিলোঁ, পলাজ, পাৰাউটি, চাচাৰ আৰু বাঞ্জাৰ কেনেকৈ ডিভাইড কৰা হৈছিলে। দিছ ইজ ডিভাইডেড অন দ্য বেচিছ অফ দ্য প্ৰডাকশ্যন, অ'কে, ফাৰ্টিলিটি, এইখিনিৰ বেচিছত যোনখিনি ডিভিজন কৰা হৈছিলে মাটিৰ ভাল, মধ্যমীয়া আৰু বেয়া তেনেকুৱা ভাগকেইটা কৰা হৈছিলে, সেইখিনি আমি পঢ়িলোঁ। ঠিক আছে, এতিয়া আমি চাম ৰেভিনিউটো যে এছেছমেণ্ট কৰে, মানে ডাইৰেক্ট কিমানখিনি কালেক্ট কৰা হ'ব, তাৰ প্ৰচেছকেইটা কোনকেইটা, লেণ্ড ভাগ কৰিলে, এতিয়া লেণ্ড ভাগ কৰি কৰি গম পালে যে ইয়াত ইমান দিন এছেছমেণ্ট, চৰি, ইমান দিনৰ কাৰণে ইয়াত কাল্টিভেশ্যন হয়, আকৌ এই জেগাটুকুৰাত কাল্টিভেশ্যন নহয়, তেনেকৈ সেই মাটিৰ ভাগটো কৰা হৈ গ'ল। মাটিখিনিত গম পালে যে মোৰ ৰাজ্যৰ আণ্ডাৰত থকা মাটিখিনিত কোনখিনি কোনখিনি মাটিত বহুত বেছি প্ৰডাকশ্যন হয়, ক'ত ক'ত কম প্ৰডাকশ্যন হয়, সেইখিনি গম পালে। তাৰ পিছৰ প্ৰচেছটো হৈছে এছেছ কৰা। এতিয়া যোনখিনি জেগাত মাটিত প্ৰডাকশ্যন হয় সেইটো ৰেভিনিউ কেনেকৈ এছেছ কৰিব, মানে কিমান পাৰ্চেণ্ট ৰেভিনিউ লোৱা হ'ব সেই বস্তুটো ফিক্স কৰা, সেইটো কেনেকৈ কৰে। ইয়াত প্ৰচেছ কেইটামান আছে, ফাৰ্ষ্ট অফ অল ইয়াত আমিল গুজাৰে কৰে এইখিনি, অ'কে, আৰু আমিল গুজাৰক কেশ এণ্ড কাইণ্ড বোথ ৰেভিনিউ কালেক্ট কৰিবলৈ অৰ্ডাৰ দিয়া হৈছে। মানে এইটো এটা প্ৰেক্টিচ যে বোথ কেশ এণ্ড কাইণ্ড ৰেভিনিউ পে' কৰিব পাৰিব আমিল গুজাৰক। ঠিক আছে, এতিয়া প্ৰচেছটো হৈছে কোনকেইটা প্ৰচেছ, এটা হৈছে কানকুট, ঠিক আছে, নেক্সটটো হৈছে বাটাই যাক ভাউলি বুলিও কয়, ঠিক আছে, তাৰ নেক্সটটো হৈছে খেদ বাটাই আৰু লাং বাটাই, মানে এই ভাগ বটোৱাৰা কি ধৰণত কৰে, মানে যিকোনো যিটো প্ৰডাকশ্যন হয় সেই প্ৰডাকশ্যনটো কেনেকৈ ডিভাইড কৰে ষ্টেট
আৰু পেজেন্টস বা প্ৰডাকশ্যন যোনে প্ৰডিউচ কৰে আৰু যোনে ৰেভিনিউ লয় তাৰ মাজতে প্ৰডাকশ্যনৰ শ্বেয়াৰটো কেনেকৈ ভাগ হ'ব, ঠিক আছে? ফাৰ্ষ্টটো হৈছে কানকুট ছিষ্টেম। কান মানে হৈছে গ্ৰেইন, মানে যোনটো শস্য, আৰু কুট হৈছে এষ্টিমেট কৰা, এইটো এটা এছেচমেণ্ট কৰা, ঠিক আছে? এষ্টিমেট কৰিব লাগে। আৰু কেতিয়াবা এই এই প্ৰচেছটো এনেকুৱা এটা প্ৰচেছ যোনটো মানে গ্ৰেইনছটোৱে কেনেকৈ ডিভাইড কৰে, একচুৱেল ইনস্পেকশ্যন কৰে, চৰি ইনস্পেকশ্যন কৰে গোটেই গ্ৰাউণ্ডত, মানে গোটেই কাল্টিভেশ্যন ফিল্ডত কিমান প্ৰডাকশ্যন হ'ব, আৰু তাৰে 1/3 এষ্টিমেটটো এজ এ ৰেভিনিউ ফিক্স কৰা হয় বা এজ এ ৰেভিনিউ ষ্টেটে ডিমাণ্ড কৰে আৰু সেই একৰ্ডিংলি ৰেভিনিউটো ফিক্স কৰে, ঠিক আছে? এতিয়া কেতিয়াবা তাত প্ৰব্লেম যদি হয়, 1/3 কেনেকৈ ওলাব সেইটোত যদি প্ৰব্লেম হয়, কেতিয়াবা এইটো কাটি আনিও 3টা লটত ভাল বেয়া, মানে গুড, মিডলিং আৰু ইনফেৰিয়ৰ, অলপ কম হেৰি, সেইখিনি হিচাপতো ভাগ কৰি দিয়া হয় এই ক্ৰপটো। আৰু তাৰপিছত এইটো এইটো এটা কানকুট এষ্টিমেশ্যন বুলি কয়, ভাল বেয়া বা হেৰি 3টা ভাগত ভাগ কৰা হয়, ঠিক আছে? 3টা কেটেগৰীত ভাগ কৰা হয়। তাৰ উপৰিও গোটেই ফিল্ডখনত যদি কাল্টিভেশ্যন হিচাপত চোৱা যায় কানকুট ছিষ্টেমত কি হয়, গোটেই ফিল্ডখনৰ 3ভাগৰ এভাগ কাল্টিভেশ্যন ৰজা ঘৰে পাব, ঠিক আছে? এটা শ্বেয়াৰ ৰজা ঘৰে পাব, এজ ৰেভিনিউ পে' কৰিব লাগিব। তাৰ উপৰি বাটাই ছিষ্টেমটো, বাটাই বা ভাৱলী ছিষ্টেমটো কি হয়, এইটো এটা পুৰণা বা চিম্পল মেথড হয় ক্ৰপ শ্বেয়াৰিং। ক্ৰপ শ্বেয়াৰিঙৰ প্ৰচেছে হয় এইকেইটা, য'ত কি হয় প্ৰডিউচখিনি, যিখিনি প্ৰডিউচ প্ৰডাকশ্যন হয় ক্ৰপ প্ৰডাকশ্যন, সেইখিনি এটা হিপ, এটা এটা হিপ মানে গম পাইছে না, এটা এটা ড'ম কৰি ভাগ কৰা হয়, 3টা শ্বেয়াৰত ভাগ কৰা হয়, ঠিক আছে? তাৰে এটা শ্বেয়াৰ ষ্টেটে লয়। আৰু এই ছিষ্টেমৰ আণ্ডাৰত কি হয়, পেজেণ্টসকলে কেশ বা কাইন দুটাতে পে' কৰিব পাৰে। সেই ছাপ'জ সেই শ্বেয়াৰটোৰ ভেলিউটোও সিহঁতি পে' কৰি দিব পাৰে, আইডাৰ সেই শ্বেয়াৰটো সিহঁতি পে' কৰি দিব পাৰে, ঠিক আছে? নেক্সটটো হৈছে খেট বাটাই আৰু লাং বাটাই। খেট বাটাই কি, খেট বাটাইত কি কৰে, দে ডিভাইড দ্য ফিল্ডছ দে আৰ চোন, ফিল্ডতে ডিভাইড কৰি লয় যে এই এইখিনি কাল্টিভেশ্যন ৰজা ঘৰে পাব, ফিল্ডতে ডিভিজনটো হৈ যায়। লাং বাটাই হৈছে যোনটো কাটি আনি পেলাই ভাগ কৰে, গ্ৰেইনটো কাটি আনিব তাৰপিছত ডিভাইড কৰা হয় কোনে মানে প্ৰফিট বা কোনে শ্বেয়াৰটো পাব, এইটো তেনেকৈ ডিভাইড কৰা হয়, ঠিক আছে? আমি এতিয়া এষ্টিমেটটো কেনেকৈ কৰা হয় সেইটো চালোঁ। অ'কে, নাও লেটছ কাম টু দ্য 7th পইণ্ট। এইটো এটা ৰেভিনিউ কালেকশ্যন কেনেকৈ কৰা হ'ল আমি চালোঁ। নেক্সট পইণ্টত আছে ফ্ল' অফ ছিলভাৰ। ফ্ল' অফ ছিলভাৰ মানে বা বুলিয়ন বুলিও কোৱা হয় ইয়াক, ইণ্ডিয়ালৈ কেনেকৈ ফ্ল' হৈছিলে ছিলভাৰটো, এইটো এইটো বস্তু মানি ইকনমিৰ লগত জড়িত হয় ফ্ল' অফ ছিলভাৰ। সেইটো সময়ত ছিলভাৰ ইউজ কৰা হৈছিলে বেছিকৈ, বা গ'ল্ড কইনছো ইউজ কৰা হৈছিলে, কিন্তু ছিলভাৰৰ ইউজটো বেছি আছিলে মানি ক্ষেত্ৰত। ছিলভাৰ ৰুপিয়া বুলি যাক কয়, সেইটো টাইমত ছিলভাৰ ৰুপিয়া আকবৰে ইউজ কৰিছিলে। আৰু সেই সময়ত এই পইচাবোৰত বা পইচা মানে এই ৰুপিয়াবোৰত, ৰুপিয়া বুলি ক'ব লাগিব পইচাৰ টাৰ্মটো আমি এতিয়া ইউজ কৰোঁ, এই ৰুপিয়াবোৰত বা এই কইনছবোৰত, ছিলভাৰ কইনছবিলাক যে আছিলে তাত কেনেকুৱা ধৰণৰ চিম্বল ইউজ কৰা হয়। এতিয়া আমাৰ যিবিলাক কইনছ হয়, আমাৰ এটা ইউনিফৰ্ম এটা কাৰেঞ্চি আমাৰ আছে, আমাৰ কইনছ বা পেপাৰ কাৰেঞ্চিত হওক, পেপাৰ নোটতে হওক, এটা ইউনিফৰ্ম আমাৰ চিম্বল আছে, ঠিক আছে? গোটেই কাৰেঞ্চিবোৰ একেই হয় য'ত য'ত আছে, অল অভাৰ ইণ্ডিয়া। এতিয়া মেইন কথাটো হ'ল সেই যুগতো কাৰেঞ্চি ইউজ কৰিছিল, কাৰেঞ্চি মানে কইনছ ইউজ কৰিছিলে, কিন্তু আমি কইনছৰ ডিভিজনটো অল চৰি লুকটো বা সেই কইনটো দেখি পেলাই কেনেকুৱা অল অভাৰ ইণ্ডিয়া একে নাছিলে। এইটো জাষ্ট ফৰ ইনফৰ্মেশ্যন মই কৈছোঁ। ইট ৱাজ ইন মোগল এম্পায়াৰ ইউ কেন চি ডিফাৰেণ্ট কাইণ্ডছ অফ কইনছ। কেনেকৈ, এজন আকবৰৰ যদি নিজৰ ষ্টাইলৰ কইন আছিলে, তাত আকবৰৰ নিজৰ নাম থাকিব বা তেওঁৰ ৰুলিং পিৰিয়ডটো থাকিব, তেওঁ কাক বেছি তেওঁ ৱৰশ্বিপ কৰে বা কেনেকুৱা নিজে ভাল পোৱা ধৰণৰ চিম্বলছ তেওঁলোকে ইউজ কৰিছিলে ৰজাসকলে, ঠিক আছে?
তেনেকে সাউথ ইণ্ডিয়াতো নিজৰ ধৰণৰ কইনছ আছিলে, মানে সেইটো নিজ যোনজনে ৰুল কৰে তেওঁ যদি কইন মিণ্ট কৰে, মিণ্টিং কৰা বুলি কয় কইনছ মিণ্ট কৰে, তেতিয়া তাত চিম্বলটো ইউজ কৰিব নিজৰ ৰাজ্যৰ লগত কিবা মিল থকা বা নিজৰ সেই জেগাডোখৰৰ ইম্পৰ্টেঞ্চৰ, নিজৰ ৰাজ্যৰ ইম্পৰ্টেঞ্চৰ, নিজৰ এজ এ কিং তেওঁ নিজৰ ইম্পৰ্টেঞ্চৰ বস্তু এজ এ চিম্বল ইউজ কৰিব, ঠিক আছে। এতিয়া সেই কইনছবিলাকৰ পৰাই আমি গম পাইছিলোঁ কোনটো কইনছ কোনটো জেগাৰ হয়, কাৰণ প্ৰত্যেকতে নিজৰ নিজৰ বাউণ্ডেৰী, নিজৰ নিজৰ ৰুলিং বাউণ্ডেৰীত কইনছ যদি মিন কৰে সেই বাউণ্ডেৰীৰ লগত চিমিলাৰিটিজ বহুত দেখিম, ঠিক আছে। এতিয়া সেই কইনছবোৰ বা চিলভাৰ বুলিয়নে এজ চিলভাৰ ইণ্ডিয়ালৈ বহুত আহিছিলে, বাহিৰত দেশতো সেইটো সময়ত কইনছ ইউজ হৈছিলে, ইণ্ডিয়ালৈ বহুত আহিছিলে, আৰু ইণ্ডিয়ালৈ সেই কইনছবোৰ অহাৰ ফলত মানে কেনেকুৱা ধৰণৰ ইকনমিত ইম্পেক্ট কৰিছিলে আমি সেইখিনি চাম, ঠিক আছে। এতিয়া ফ্ল' অফ চিলভাৰ ইয়াত কি কোৱা হৈছে, মোগল এম্পায়াৰখন 16th আৰু 17th চেঞ্চুৰীত অলমষ্ট এটা কনচলিডেটেড পাৱাৰ হৈ গৈছিলে সেইটো সময়ত, আৰু সেই সময়ত মোগল এম্পায়াৰৰ বাহিৰৰ দেশৰ লগত বা আউট অফ ইণ্ডিয়া বেলেগ বেলেগ দেশৰ লগতো আদান প্ৰদান চলিছিলে, ঠিক আছে। ছাপ'জ চাইনা কৈ দিয়া, চাইনাত সেইটো সময়ত কি ডাইনেষ্টি আছিলে, মিং ডাইনেষ্টি, যেনেকৈ ইণ্ডিয়া বা ভাৰতৰ সেইটো সময়ত মানে দ্য পাৱাৰফুল ৰুলিং এম্পায়াৰটোৱে সদায় সেইটো সময়ত নাম লোৱা হৈছিলে, যোনটো এম্পায়াৰ যোনটো জেগাত মেজৰিটি এৰিয়াজত কণ্ট্ৰল কৰি ৰাখে। দেন ইৰাণত আছিলে ছাফাবিদ এম্পায়াৰ আৰু টাৰ্কিত আছিলে অটোমান এম্পায়াৰ, মই যোনটো কণ্টেম্পৰেৰী পিৰিয়ড সেইটো কথা কৈছোঁ, মানে সমসাময়িক সেইখিনি ইভেণ্টৰ কথা কৈছোঁ, ঠিক আছে। যেতিয়া ইণ্ডিয়াত মোগল এম্পায়াৰ আছিলে তেতিয়া চাইনাত আছিলে মিং ডাইনেষ্টি, ইৰাণত আছিলে ছাফাবিদ আৰু টাৰ্কিত আছিলে অটোমান। ছ' এই এম্পায়াৰখিনিৰ মাজত আমি কি দেখিম, আৰু এই এম্পায়াৰখিনিৰ ইটো সিটোৰ মাজৰ সম্পৰ্ক, আৰু সেইটো একেটা পিৰিয়ডত 16th আৰু 17th চেঞ্চুৰীত একেটা পিৰিয়ডতে আমি দেখিম যে বস্তুৰ আদান প্ৰদান হৈছিলে, এই ভয়েজেছ ষ্টাৰ্ট হৈছিলে 16th-17th চেঞ্চুৰীত, যে ভয়েজেছ ডিস্কভাৰী ভয়েজেছ ষ্টাৰ্ট হৈছিলে সেইটো আমি অলৰেডি ক্লাছ 11th যোনটো তোমালোকৰ চেপ্টাৰ হয়, ঠিক আছে, এক্সপ্ল'ৰিং নিউ এৰিয়াজ য'ত ভয়েজেছবোৰ ষ্টাৰ্ট হৈছিলে, পৰ্তুগীজসকলে ভয়েজেছ ষ্টাৰ্ট কৰিছিলে, ডাচসকলে কৰিছিলে, গোটেই ইউৰোপীয়ান কাণ্ট্ৰিজবিলাকে নতুন নতুন লেণ্ড ডিস্কভাৰ কৰিছিলে সেই সময়ত, ভয়েজেছ অফ ডিস্কভাৰী সেই সময়তে ইণ্ডিয়াৰ লগত বা এছিয়াৰ লগতো ট্ৰেড ৰিলেশ্যনশ্বিপ হৈছিলে, সেইখিনি বস্তু আমি ইয়াত ডিটেইলছত পঢ়িম। অ'কে, চ' সেইটো টাইমত 16th-17th century টাইমত কি হৈছিলে, পলিটিকেল ষ্টেবিলিটি হৈ গৈছিলে এইকেইখন এম্পায়াৰৰ নিজৰ নিজৰ জেগাত, পলিটিকেলি বহুত ভালকৈ ষ্টেবিলাইজ হৈ গৈছিলে, ঠিক আছে, আৰু বহুত বেছি এচিভমেণ্টছো হৈছিলে সেই কণ্টেম্পৰেৰী পিৰিয়ডটোত, আৰু সেইটো কাৰণে এজ এ ৰিজাল্ট কি হৈছিলে, এটা ট্ৰেড নেটৱৰ্ক যোনটো বহুত ভাইব্ৰেণ্ট, মানে বিজি ট্ৰেড নেটৱৰ্ক টাইপৰ এটা ৰিলেশ্যনশ্বিপ ক্ৰিয়েট হৈ গৈছিলে। অ'কে, ফ্ৰম চাইনা টু দ্য মেডিটেৰেনিয়ান চি, এই এৰিয়াটোত পুৰা ট্ৰেড ৰিলেশ্যনশ্বিপছ, আমি ট্ৰেড ভয়েজেছ দেখা পাওঁ, ঠিক আছে। এতিয়া নেক্সট আমি নিউ ৱৰ্ল্ডৰ কথা গম পাওঁ। নিউ ৱৰ্ল্ড কাক কোৱা হয়, ভয়েজেছ অফ ডিস্কভাৰী যেতিয়া হৈছিলে, ফাৰ্ষ্ট অফ অল আমি অলৰেডি ক্লাছ 11th পঢ়ি আহিছোঁ যে এই ডিস্কভাৰী ষ্টাৰ্ট হওঁতে ইণ্ডিয়াৰ পৰা ৰিচোৰ্চেছ এনেকুৱা ধৰণৰ, মানে খুব যোনবোৰ ৰিচোৰ্চেছ ৱেষ্টত নাপাইছিলে তেনেকুৱা ধৰণৰ, ধৰি লওক ইণ্ডিয়া কিহৰ কাৰণে ফেমাছ আছিলে, স্পাইচেছ এনেকুৱা ধৰণৰ ৰ মেটেৰিয়েলছৰ কাৰণে ফেমাছ আছিলে। অ'কে, এই বস্তুখিনি বিচাৰি, এই বস্তুখিনিৰ লগত ট্ৰেড কৰিবৰ কাৰণে এই ৱেষ্টাৰ্ণ বা ইউৰোপীয়ানসকলে নিজকে নিজে প্ৰস্তুত কৰিছিলে বা ভয়েজেছত ওলাই আহিছিলে, ঠিক আছে। সেইটো টাইমত এনেকুৱা কম্পাছো ডিস্কভাৰ হৈ গৈছিলে টাইমত, কম্পাছ মানে যিটো সাগৰত যাওঁতে বা অহা যোৱা কৰোঁতে ডিৰেকশ্যনবিলাক আমাক
কয় বা কোনটো ডিৰেকশ্যনত আমি গৈ আছোঁ সেইটো কয়, ঠিক আছে? তেনেকুৱা ডিৰেকশ্যন মানে সেই তেনেকুৱা ষ্টাৰ্ট হোৱাৰ পিছৰ পৰা ভয়েজেছ কৰিবলৈ আৰু ইজি হৈ গ'ল। কিন্তু নিউ ৱৰ্ল্ডটো কেনেকৈ ডিস্কভাৰ হ'ল, আমেৰিকা এখন যে লেণ্ড আছে, তেওঁলোকে ভাবিছিলে ডাইৰেক্ট ঘূৰি গৈ ইণ্ডিয়াতে পাবগৈ, কিন্তু আমেৰিকা যে আছিলে তেওঁলোকে মাজত ধৰিব পৰা নাছিলে, কাৰণ তেনেকুৱা এটা ডিস্কভাৰ হ'ব বুলি তেওঁলোকে এক্সপেক্ট কৰা নাছিলে। তেওঁলোকে ডাইৰেক্ট ইণ্ডিয়াতে লেণ্ড কৰিবগৈ বা ইণ্ডিয়াত গৈ পাবগৈ বুলি ভাবিছিলে ট্ৰেড কৰিবৰ কাৰণে। চ' ইন দ্য মিন টাইম যেতিয়া তেওঁলোকে আমেৰিকা পালেগৈ, তেওঁলোকে সেই জেগাডোখৰক নিউ ৱৰ্ল্ড হিচাপে ভাবিলে। নিউ ৱৰ্ল্ড মানে তেওঁলোকে উইদাউট এনি এক্সপেকটেশ্যন এটা নতুন জেগাত গৈ পেলাই লেণ্ড কৰিছে, নিউ ৱৰ্ল্ড। সেইটো কাৰণে আমি আমেৰিকা ডিস্কভাৰ হোৱা বুলি কওঁ, কলম্বাছ ডিস্কভাৰ্ড আমেৰিকা, ঠিক আছে? সেইটো বুলি কোৱা যায়। এনেকুৱা নহয় যে আমেৰিকা নাছিলে, নতুনকৈ হেৰি হৈছে, কিন্তু সেইটো টাইমত আছিলে, তাতো ট্ৰাইবছবিলাক আছিলে, বহুত জেগাত ট্ৰাইবছবিলাক আছিলে, চেণ্ট্ৰেল আমেৰিকাতে হওক, চাউথ আমেৰিকাতে হওক, ট্ৰাইবছবিলাক আছিলে, ঠিক আছে? এতিয়া সেই নিউ ৱৰ্ল্ডৰ লগত, সেই নিউ ৱৰ্ল্ড আছ বা নিউ ৱৰ্ল্ডৰ যিটো ডিস্কভাৰী, মানে এছিয়াৰ যোনটো ট্ৰেড হয় ইউৰোপৰ লগত, সেইটো এটা মাছিভ ৰেটত এক্সপাণ্ড হৈ গ'ল। মানে এই গোটেইখিনি জেগাক লৈ এতিয়া ট্ৰেড কৰিবলৈ মানে এটা আৰু সেই মানে নেটৱৰ্কটো আৰু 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 মেছিভ হৈ গ'ল, আৰু এক্সপাণ্ড হৈ গ'ল, ঠিক আছে? এতিয়া ট্ৰেড এক্সপানশ্যন হোৱাৰ কাৰণে কি হ'ল, ট্ৰেডৰ কমোডিটিজবিলাকো বাঢ়ি গ'ল। ধৰি লোৱা, কিমান কমোডিটিজ আগতে বাহিৰলৈ পঠিয়াইছে, এক্সপৰ্ট কৰিছিলে, তাতকৈ বেছি এক্সপৰ্ট কৰা হৈছে। চ' ইমান বেছি যে 16th and 17th century এক্সপৰ্টছ হৈছিলে, এজ এ ৰিজাল্ট কি হ'ল, ইণ্ডিয়ালৈ বহুত বেছি এমাউণ্টত চিলভাৰ আহিলে। ইণ্ডিয়ালৈ বুলি নহয় মানে এছিয়ালৈ, কাৰণ এজ এ হ'ল ইণ্ডিয়ান চাব কণ্টিনেণ্ট বা এছিয়ালৈ বহুত, মানে এছিয়াত আহি পেলাই ট্ৰেড কৰাৰ কাৰণে তেওঁলোকৰ বহুত ভাল হৈছিলে, কাৰণ ইয়াৰ পৰা বহুত কমোডিটিজ লৈ গৈছিলে আৰু ইন ৰিটাৰ্ণ বহুত বুলিয়ন বা চিলভাৰ তেওঁলোকে পাইছিলে। So as a large amount of bullion was coming to Asia, so it is obvious that India also received in great amounts. ঠিক আছে, ইণ্ডিয়াই যেতিয়া বুলিয়ন পালে বা চিলভাৰ হিউজ এমাউণ্টত পালে, যেতিয়া ইণ্ডিয়াৰ পৰা ট্ৰেড বাহিৰলৈ গৈছিলে, তেতিয়া কি হ'ল, ইণ্ডিয়াত মানি ইকনমি আৰু বেছিকৈ চাৰ্কুলেট হ'ল। আৰু ইণ্ডিয়াত বুলিয়ন অহাৰ পিছতহে কিয় চাৰ্কুলেট হ'ল বুলি ইয়াত দিছে, কাৰণ ইণ্ডিয়াত ইয়াত নিজৰ চিলভাৰৰ ৰিচোৰ্চেছ মানে নেচাৰেল ৰিচোৰ্চেছ নাই, ঠিক আছে? ইণ্ডিয়াৰ নিজৰ যেতিয়া চিলভাৰৰ নেচাৰেল ৰিচোৰ্চেছ নাই, তেতিয়া বাহিৰৰ পৰা চিলভাৰ অহাৰ পাছতহে বেছিকৈ চিলভাৰ কইনছ মিণ্ট হ'বলৈ ধৰিলে, ঠিক আছে? মেটেল কাৰেঞ্চি, মেটেল মানে যিকোনো মেটেলৰ কথাই আহিব মেটেল বুলি ক'লে, কিন্তু চিলভাৰৰ যিটো কাৰেঞ্চি সেইটো আৰু ইউজ হ'বলৈ ষ্টাৰ্ট হ'ল। চিলভাৰৰ কাৰেঞ্চিটোক সেইটো টাইমত ৰুপিয়া বুলি কৈছিলে, ঠিক আছে? তো এজ এ ৰিজাল্ট সেই সময়ত সেইটো কাৰণেই মোগল যে আমি টেক্স ৰেভিনিউ লেণ্ড ৰেভিনিউ ছেটেলমেণ্টৰ কথা পঢ়ি আছিলোঁ, এই সময়ৰ কথাই হয়, সেইটো কাৰণে মোগলছবিলাকে কি কৰিছিলে, লেণ্ড ৰেভিনিউ আইডাৰ কেশতো দিয়াৰ কথা যে মেনশ্যন আছে, ইয়াৰ কাৰণটো এইটোৱে, কাৰণ সেইটো সময়ত কেশ বা মানি ইকনমি বহুত বেছিকৈ চাৰ্কুলেট হৈছিলে। আৰু কিয় চাৰ্কুলেট হৈছিলে, এইটো এজ এ ৰিজাল্ট অফ দ্য এক্সপানশ্যন অফ ট্ৰেড, আণ্ডাৰষ্টুড? দ্য ট্ৰেডে বহুত বেছি হেল্প কৰিছিলে বুলিয়ন ইণ্ডিয়ালৈ এক্সট্ৰেক্ট কৰাৰ বা বুলিয়ন ইণ্ডিয়ালৈ ডাইভাৰ্ট হোৱাত, ঠিক আছে? আৰু সেইটোৱে ইন দ্য ৰিটাৰ্ণ ইণ্ডিয়ান ইকনমিত ইম্পেক্ট পেলাইছিলে। নহ'লে হয়তো ইণ্ডিয়ান ইকনমিত মানিৰ যোনটো কাৰেঞ্চি সেইটো বস্তু ষ্টেবিলাইজ নহ'লহেঁতেন সেইটো সময়ত। এই ট্ৰেডৰ ৰিজাল্টত মই ষ্টেবিলাইজ হোৱাৰ কথা কিয় কৈছোঁ, ষ্টেবিলাইজ হোৱা মানে কি, ছাপ'জ এক্সপৰ্টতকৈ যদি ইম্পৰ্ট বেছি হ'লহেঁতেন, তেতিয়া ইয়াৰ পৰা বেছিকৈ বাহিৰলৈ গ'ল হয়। আৰু ইণ্ডিয়াত নেচাৰেল ৰিচোৰ্চেছ অলৰেডিয়ে নাই, চিলভাৰৰ কথা কৈছোঁ, চিলভাৰৰ নেচাৰেল ৰিচোৰ্চেছ অলৰেডি নাই। চ' ইয়াৰ পৰা যিমান চিলভাৰ আহিছিলে, তাতকৈ বেছি যদি ইম্পৰ্টত
এজ এ ইন ৰিটাৰ্ণ বা চিলভাৰ এক্সচেঞ্জত যদি ইম্পৰ্ট কৰিলেহেঁতেন কি হ'ল, চিলভাৰ ইয়াৰ পৰা গুচি গ'লহেঁতেন। আৰু কইনছ মিণ্ট কৰিবলৈ কাৰণে মেটেল নাথাকিলে হয়, ঠিক আছে? এই ষ্টেবিলিটিটো ডিছবেলেঞ্চ, এই বস্তুটো মানে ডিছবেলেঞ্চ হৈ গ'লহেঁতেন। তো এই বস্তুটো ইয়াত কিয় ষ্টেবিলাইজ হৈ থাকিলে, কাৰণ এই সময়ৰ ট্ৰেডে ইণ্ডিয়াক মানি ইকনমিত, ইণ্ডিয়াৰ ভিতৰত মানি ইকনমি চাৰ্কুলেট হোৱাত বহুত হেল্প কৰিলে, ঠিক আছে? বহুত বেছি নেচাৰেল ৰিচোৰ্চেছৰ কাৰণে ইয়াৰ পৰা যিবোৰ এক্সপৰ্ট হৈছিলে বাহিৰলৈ, এক্সপৰ্ট আমাৰ সদায় মনত ৰাখিবা, ইন মে বি ইকনমিক্সত তোমালোকে পাইছিলা, যিমান বেছি এক্সপৰ্ট হ'ব সিমান আমাৰ ইকনমি ষ্ট্ৰং হ'ব, ঠিক আছে? এক্সপৰ্ট বা আমি ইয়াৰ পৰা আমি যিমান বিক্ৰী কৰিব পাৰিম সিমান আমাৰ ইকনমিখন ষ্ট্ৰং হ'ব, ঠিক আছে? যদি আমি ইম্পৰ্ট বেছি কৰোঁ তাৰমানে আমি সিমান বহুত বেছিকৈ বাহিৰৰ কাণ্ট্ৰিৰ ওপৰত ডিপেণ্ডেণ্ট হয়, আৰু আমাৰ ওল্টাই আমাৰ পইচাহে ইয়াৰ পৰা নিজৰ কাণ্ট্ৰিৰ পৰা যাব, বুজি পালানে? সেই বস্তুটো ইয়াত বুজাইছে, মানে ষ্টেবিলাইজ হৈছিলে কোনটো চেঞ্চুৰীত, 16th to 18th century ভিতৰত ষ্টেবিলাইজ হৈছিলে। ইয়াত আৰু এটা একাউণ্ট দিছে, চোৱা, জিঅ'ভানি কেৰেৰিৰ যোনটো একাউণ্ট হয়, ঠিক আছে, তেওঁ ইটালিয়ান ট্ৰেভেলাৰ হয়, আৰু তেওঁৰ যোনটো একাউণ্ট তাত গ্ৰাফিকেলি মেনশ্যন আছে, মানে এজ এ এইটো এটা মানে গ্ৰাফিক একাউণ্ট এটা মেনশ্যন এক্সপ্লেইন কৰিছে কিমান বস্তু, কিমান কমোডিটিজ গৈছিলে আৰু তাৰ বিনিময়ত কেনেকৈ কেনেকৈ আহিছিলে। এটা গ্ৰাফিক একাউণ্ট এটা দিছে তোমালোকৰ পেজ নম্বৰ 2217, চ'ৰ্চ 8ত পাবা, ঠিক আছে? 17th century সেই সময়ছোৱাত ট্ৰানজেকশ্যনছবোৰ কেনেকুৱা ধৰণৰ হৈছিলে, ইয়াত এক্সাম্পলছ আছে, চোৱা। ইয়াত কৈছে অল অ'ভাৰ দ্য ৱৰ্ল্ড গ'ল্ডেন চিলভাৰ ঘূৰি পকি আহি আহি পেলাই ইয়াত চেণ্টাৰত হৈছে, মানে ইণ্ডিয়াৰ কথা কৈছে, ইণ্ডিয়ান চাবকণ্টিনেণ্টৰ কথা কৈছে, ঠিক আছে? ক'ৰ ক'ৰ পৰা আহিছে, চোৱা, আমেৰিকাৰ পৰা আহি ইউৰোপৰ কিংডমছবিলাকত আহিছে, মানে আহিছে বুলি কি কেনেকৈ কয়, আমেৰিকাৰ কিবা বস্তু কিনিছে ইউৰোপৰ পৰা, ইউৰোপলৈ আহিলে, ঠিক আছে? ইউৰোপে আকৌ টাৰ্কিৰ পৰা যদি কিবা কিনিছে, টাৰ্কিলৈ সেই চিলভাৰটো আহিলে, তাৰ পাছত যদি পাৰ্চিয়া বা এইবিলাকৰ পৰা কিনিছে বস্তু, যাৰ পৰা কিনে সেই চিলভাৰটো, তেনেকৈ তেনেকৈ মানিটোতো চাৰ্কুলেট হয় যেনেকৈ আমি জানো অলৰেডি, ঠিক আছে? তেনেকৈ টাৰ্কছসকলে কফিৰ কাৰণে আৰবিয়াৰ পৰা লৈছিলে, সেই তেনেকৈ তেনেকৈ বস্তুটো আহি পেলাই লাষ্টলি ইণ্ডিয়াত আহি পেলাই চেণ্টাৰ্ড হৈছিলে। চ' ইণ্ডোস্তান বুলি আছে, চ' ইয়াত তোমালোকে এক্সট্ৰেক্টটো, এই চ'ৰ্চটো পঢ়িলে গম পাবা, এইটো জাষ্ট এটা আইডিয়া দিছে ক'ৰ পৰা কেনেকৈ আহিছিলে মানিটো, মানে এই চিলভাৰ বা গ'ল্ড বুলিয়নটো কেনেকৈ আহিছিলে। ইয়াত বেছিভাগ চিলভাৰৰ কথা মেনশ্যন আছে। চ' ইয়াত আমি কেনেকৈ ইণ্ডিয়াত কেশ ইকনমিটোত কেশ কেনেকৈ চাৰ্কুলেট হৈছিলে এইখিনিয়ে ইয়াৰ এটা এভিডেন্স হয়। আমি যে পঢ়ি আছিলোঁ লেণ্ড ৰেভিনিউত তেওঁলোকে কেশ দিছিলে, এই কেশটো ক'ৰ পৰা পাইছিলে, কেনেকৈ চাৰ্কুলেট হৈছিলে, ইয়াৰ এভিডেন্স এই পাৰ্টটো হয়, মানে ক'ৰ পৰা চাৰ্কুলেট হয়। ফাৰ্ষ্টত ইণ্ডিয়ালৈ আহিছিলে চিলভাৰটো, ইণ্ডিয়ালৈ অহাৰ পিছত ইণ্ডিয়াত মোগল ৰুলাৰে নিজৰ ৰাজ্যৰ, সাম্ৰাজ্যৰ আণ্ডাৰত কেনেকৈ নতুনকৈ কইন মিণ্টিং কৰিছিলে, নিজৰ ষ্টাইলত কইন মিণ্টিং কৰি বনাইছিলে, সেইবোৰ মোগল দেখিলে গম পাব যে মোগল ৰজাৰ মুদ্ৰা হয় বা কইন হয়, তেনেকৈ মিণ্টিং কৰি পেলাই ইণ্ডিয়াত চাৰ্কুলেট কৰিছিলে। বহুত বেছি এটা ষ্টেবিল, মানে ষ্টেবিলিটি আহি গৈছিলে কেশ বা মানি ইকনমিত ইণ্ডিয়াত সেইটো সময়ত, সেইটো কাৰণে কেশতো ৰেভিনিউ দিবলৈ সক্ষম হৈছিলে পেজেণ্টসকল, ঠিক আছে? ইয়াত আমি এইটো পঢ়িলোঁ। চ' ইন দ্য নেক্সট ক্লাছ উই আৰ গয়িং টু ৰিড এবাউট অৰ উই আৰ গয়িং টু ষ্টাডি এবাউট যোনটো মেইন চ'ৰ্চ আমি ইয়াত পঢ়ি আছোঁ, যোনটো চ'ৰ্চৰ পৰা আমি এই চেপ্টাৰটো পঢ়ি আছোঁ, যোনটো মেইন বুলি কৈছে আইনী আকবৰী। সেই আইনী আকবৰীখন কোনে লিখিছিলে আৰু তাৰ ডিটেইলছ এণ্ড ডেছক্ৰিপশ্যনছ তাত কেনেকৈ ভাগ হৈ আছে, সেইখিনি বস্তু আমি চাম। ইয়াৰলৈকে আমি ইয়াত শেষ কৰিছোঁ। থেংক ইউ ছ' মাছ।